হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰিদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকৰ বাবে ভাল খবৰ এটা লৈ আহিছোঁ। অসম পুলিচৰ ফালৰ পৰা এখন নটিচ জাৰি কৰিছে, যিখনত অসম পুলিচৰ ABUB যিটো আমাৰ ফিজিকেল বৰ্তমান সেই হওঁ সেইটো পষ্টৰ বিষয়ে কোৱা হৈছে। কিছু ৰিটেন টেষ্টৰ কথা এই নটিচখনত উল্লেখ কৰিছে। চ' এই নটিচখনত কি লিখিছে মই আপোনালোকক ক'ব চেষ্টা কৰিম। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা কাৰণে কৰি ৰাখিব, কাৰণ যেতিয়া এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপোনালোকলৈ আগবঢ়াব তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, যদি আমি চাওঁ, ইয়াত চাওক, এখন নটিচ জাৰি কৰিছে 9/11/2021 নৱেম্বৰ মাহৰ 9 তাৰিখে এখন নটিচ জাৰি কৰিছে, য'ত ইয়াত দেখা পাব। ইয়াত আমি নটিচখনত ক্লিক কৰাৰ পিছতে এই নটিচখন অ'পেন হৈ যাব। ইয়াত দেখিব পাইছে এই নটিচখনত মানে ৰিটেন টেষ্ট, যিটো আমাৰ ৰিটেন টেষ্ট ABUB যিটো হ'বলৈ গৈ আছে, সেই ৰিটেন টেষ্টৰ ওপৰত ভিত্তি কৰি কিছু কথা লিখা আছে। কি কথা লিখা আছে সেইটো ক'ব চেষ্টা কৰিম। আৰু মই আপোনালোকক এটা ভিডিঅ' আপলোড কৰিছিলোঁ যে অসম পুলিচৰ ABUB ৰিটেন টেষ্ট কেতিয়া মানে হোৱাৰ সম্ভাৱনা আছে, এটা ভিডিঅ' দিছোঁ। যদিহে চোৱা নাই চাব, এইটো হৈছে সেইটো ভিডিঅ', ভিডিঅ' তলৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাত আপোনালোকে চাই ল'ব পাৰিব। তো বন্ধুসকল, এই নটিচখনত কি লিখা আছে চাওক। এই নটিচখনত লিখা আছে যে আমাৰ অসম পুলিচৰ যিবোৰ মানে এক্সাম হ'ব, সেই এক্সামত কি লেংগুৱেজত আমাৰ পৰীক্ষাটো হ'ব, মানে আমাৰ মানে প্ৰশ্নখনত কি লেংগুৱেজ থাকিব, ইংলিছ থাকিবনে, অসমীয়া থাকিবনে, হিন্দী থাকিব, কি থাকিব। চ' এইখিনি কথা এই নটিচখনত লিখা আছে। আৰু ইয়াত এইখিনি কথা লিখা আছে যে ইয়াত বাক্সা, চিৰাং, কোকৰাঝাৰ, ওদালগুৰি এইকেইখন ডিষ্ট্ৰিক্টত যিবোৰ প্ৰশ্নকাকত আহিব তেওঁলোকৰ, মানে যিহেতু আমাৰ অসম পুলিচৰ একেদিনাই এক্সাম হ'ব, গোটেই অসমতে একেদিনাই এক্সাম হ'ব, তাৰ ভিতৰতে চাওক বাক্সা, চিৰাং, কোকৰাঝাৰ এণ্ড ওদালগুৰি ডিষ্ট্ৰিক্টৰ যিবোৰ প্ৰশ্নকাকত থাকিব সেই প্ৰশ্নকাকত ইংলিছ, আছামিজ এণ্ড বড়ো লেংগুৱেজ, এই তিনিটা লেংগুৱেজত কুৱেশ্যন আহিব। মানে আপুনি যিটো লেংগুৱেজ আপুনি জানে সেইটো লেংগুৱেজত আপুনি পৰীক্ষাটো দিব পাৰিব, ঠিক আছে। আৰু তাৰপিছতে যদি আমি কথা পাতোঁ যিটো কাছাৰ ডিষ্ট্ৰিক্ট, হাইলাকান্দি ডিষ্ট্ৰিক্ট, কৰিমগঞ্জ এণ্ড ডিমা হাছাও ডিষ্ট্ৰিক্টৰ যিবোৰ ল'ৰা ছোৱালী, তেওঁলোকৰ যিবোৰ পৰীক্ষাৰ যিবোৰ প্ৰশ্নবোৰ আহিব সেই প্ৰশ্নবোৰ ইংলিছ, আছামিজ এণ্ড বেংগলী লেংগুৱেজ আপোনালোকৰ মানে প্ৰশ্নকাকতত আহিব, ঠিক আছে। আৰু যিবোৰ ইয়াৰ বাকী যিমানবোৰ বাকী ডিষ্ট্ৰিক্ট আছে, যিমান অসমৰ বাকী যিমান ডিষ্ট্ৰিক্ট আছে, এইকেইখন ডিষ্ট্ৰিক্টৰ বাদে যিমানবোৰ ডিষ্ট্ৰিক্ট আছে সেই গোটেই ডিষ্ট্ৰিক্টত ইংলিছ আৰু অসমীয়া দুয়োটা লেংগুৱেজতে আপোনালোকে প্ৰশ্নবোৰ পাই যাব। হয়তো মোক বহুত ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰিছে যে গ্ৰামাৰ কি লেংগুৱেজত আহিব। গ্ৰামাৰটো আমাৰ অসমীয়া, ইংলিছ দুয়োটা লেংগুৱেজত আপোনালোকে গ্ৰামাৰ আহিব। আপুনি যিটো লেংগুৱেজতে কমফৰ্টেবল হয় সেইটো লেংগুৱেজত আপোনালোকে পৰীক্ষা দিব পাৰিব, ঠিক আছে। ধৰক আপুনি ইংলিছতো দিব পাৰিব, অসমীয়াতো দিব পাৰিব, তাৰমানে যিহেতু এইটো আমাৰ ৱেমাৰ বেছ হ'ব, মানে আপুনি লিখিত কম্পিউটাৰত নহয়, যিহেতু আপুনি লিখিত পৰীক্ষা হ'ব, তাত মানে আপুনি প্ৰশ্নটো এটা প্ৰশ্ন থাকিব, তাৰ তলতে আপোনালোকৰ ধৰক অসমীয়াত এটা প্ৰশ্ন থাকিল, তাৰ তলতে অসমীয়াত 4টা অপশ্যন থাকিল, তাৰ তলতে থাকিব ইংলিছত এটা প্ৰশ্ন, তাৰ তলতে ইংলিছত 4টা অপশ্যন থাকিব। ঠিক তেনেকৈ ধৰক আপুনি যদি বেংগলী থাকে, বেংগলী এটা প্ৰশ্ন থাকিব, সেই একেটা প্ৰশ্নই হ'ব, মানে 4টা বা 3টা লেংগুৱেজত থাকিব, ঠিক আছে। চ' এইটোৱে আছিলে আজি আপডেট, যিটো অসম পুলিচে অফিচিয়েলি এইটো কথা জাৰি কৰিছে। আৰু যিহেতু অতি সোনকালে আপোনালোকৰ ৰিটেন টেষ্টো অনুষ্ঠিত হ'ব, SSC GD লাইভ এক্সাম কেনেকৈ আপুনি কম্পিউটাৰ দিব লাগিব তাৰ ওপৰত মই ভিডিঅ' বনাইছোঁ। যদি আপোনালোকে চোৱা নাই, ভিডিঅ' তলৰ ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম, তাৰপৰা আপোনালোকে নিজে চাই ল'ব পাৰিব যে কেনেকৈ কম্পিউটাৰত SSC GD এক্সাম হ'ব এইবাৰ। তো বন্ধুসকল, আজি ভিডিঅ'টো কেনে লাগিলে জনাব। যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিব, যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা কাৰণে কৰি ৰাখিব, কাৰণ যেতিয়া নতুন ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপোনালোকলৈ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়া পাব যদি বেল আইকনটো প্ৰেছ কৰি ৰাখে। ভিডিঅ' চাবলৈ ধন্যবাদ। জয় হিন্দ।